Hello everyone, আজি বনাব লৈছোঁ আটা পেনকেক্স। ইয়াৰ কাৰণে মই লৈছোঁ 4 টেবুলস্পুন আটা, তাৰপিছত লৈছোঁ 2টা কণী, অকণমান দিছোঁ নিমখ আৰু লৈছোঁ 2 চামুচ চেনি, তাৰপিছত হাফ টেবুলস্পুন মই লৈছোঁ বেকিং পাউডাৰ। এতিয়া মিক্সাৰটো আপোনালোকে অলপ গাখীৰ দি পিনে আপুনি মিক্স কৰি গৈ থাকিব। গাখীৰৰ পৰিমাণটো আপোনালোকে নিজেই চাই ল'ব কিমান দৰকাৰ হ'ব। এতিয়া বেটাৰটো ৰেডি হৈয়ে গৈছে। তাৰপিছত এখন পেনত এৰাউণ্ড 1 টিস্পুন অইল ইউজ কৰিব। তাৰপিছত ইয়াত বেটাৰটো দিব। মিডিয়াম টু ল' ফ্লেমতে আপোনালোকে বনাব পেনকেক্সখিনি। তাৰপিছত যেতিয়া এনেকৈ বাবলছ দেখা পাব সেইটো আপোনালোকে ফ্লিপ কৰি দিব। এনেকৈ বাকীখন পেনকেক্সো বনাই ল'ব। আৰু হৈ গ'ল আমাৰ ৰেচিপিটো আজিৰ কাৰণে ৰেডি। থেংক ইউ।